হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি আহকচোন বাৰু আজিনো কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ আজি মই বনাবলৈ লৈছোঁ কাচকলৰ এটা ধুনীয়া ৰেচিপি একেবাৰে সহজভাৱে মানে বনাম কাচকলৰ ৰেচিপিটো তাৰ কাৰণে মই দুটা কাচকল লৈছোঁ আপোনালোকে প্ৰয়োজন অনুসৰি বেছিও ল'ব পাৰে আৰু লগতে লৈছোঁ এটা আলু আলুটো অপচনেল হয় আপোনালোকে আলু নল'লেও কোনো কথা নাই এতিয়া মই প্ৰথমে এইখিনি বাকলি গুচাই লওঁ পাচকলখিনি বাকলি গুচাই লওঁ কাটি ল'ম এনেকৈ মই বাকলি গুচাই ল'লোঁ আৰু এতিয়া মই এইটো অকণমান এনেকৈ দীঘলীয়া দীঘলীয়াকৈ কাটি ল'ম যিকোনো আকাৰে কাটিব পাৰে কিন্তু মই অকণমান দীঘলীয়াকৈ কাটিছোঁ বাকীকেইটা বাকী কাচকলটো আৰু মই এইদৰে কাটি ল'ম আৰু আলুটো মই অকণমান এইদৰে দীঘলীয়াকৈ কাটি ল'ম এটাকেইটা কাটি ল'ম তাৰপিছত আকৌ দেখুৱামক এতিয়া মই এইখিনি কাটি কুটি ধুই খালি ললোঁ আৰু এতিয়া মই এইখিনি বইল কৰিম তাৰ কাৰণে মই এয়া গেছতে এখন কেৰাহী বহুৱাই দিছোঁ আৰু ইয়াতে মই দি দিছোঁ পানী পানীখিনি এয়া গৰম হৈছে ইয়াতে মই এতিয়া এইখিনি দি দিম আলু আর কাঁচকল খেয়ে নিই আর ইয়াতে মই দি দিম অকণমান নিমখ আর লগতে দি দিম অকণমান হালধি এতে মই এইখিনি প্রায় পাঁচ মিনিটমান ভালদরে বইল হবলে দিম এইখিনি চৰ্খিনিতে ৰেডি হৈ গৈছে আৰু এইখিনিতে মই কাঢ়ি ল'ম এতিয়া মই এইখিনি বনাবৰ কাৰণে গেছতে একেখন কাঢ়িহে পাতি দিলোঁ আৰু ইয়াতে মই দি দিলোঁ মিঠাতেল তেলখিনি গৰম হৈ গৈছে আৰু ইয়াতে মই দি দিম এয়া অকণমান আজোৱাইন অকণমান শিং লগতে দি দিম অকণমান কেঁচা জলকীয়া তিনিটামান কাটি লৈছোঁ এইকেইটা ইয়াতে দি দিছোঁ আৰু এতিয়া ইয়াতে দি দিম ডাঙৰ চাইজত পিঁয়াজ এটা মিহিকৈ কুটি লৈছোঁ পিঁয়াজৰ পেষ্টো বনাই ল'ব পাৰোঁ মই এনেকৈ কুটি দি দিছোঁ এইখিনি এটা ভালদৰে মই মজাই ল'ম এতিয়া মই ইয়াতে দি দিম এয়া আদা নহৰু পেষ্ট এইখিনি ভাজি লোৱা হৈ গৈছে আৰু এতিয়া ইয়াতে দি দিম এয়া হালধি ধনাগুড়ি জিৰা গুড়ি আৰু দি দিম কাশ্মীৰী ৰেড চিলি পাউদাৰ অকণমান বেছিকৈ দিছোঁ কাশ্মীৰী ৰেড চিলি পাউদাৰ আৰু এইখিনি বইল কৰি মই যিহেতু নিমখ দিছিলোঁ তথাপিও অকণমান নিমখ দি দিছোঁ গ্ৰেভিখিনিৰ কাৰণে আৰু লগতে দি দিম অকণমান আমচুৰ পাউদাৰ আপোনালোকে আমচুৰ পাউদাৰ সলনি নেমুটেঙাও দিব পাৰে নেমু টেঙাৰ ৰস মানে আৰু নহ'লে বিলাহীও দিব পাৰে ইয়াতে এনেকৈ পানী আৰু এইখিনি মই ভালদৰে সিজিবলৈ দিম এটা আমার এই মশলাখিনে সিজি গেছে আর এটা মানে দিম এই বইল করে লোকা কাসকল আর আলুখে দিদরে লড়াই দিম পাঁচ মিনিট হাই ফ্লেমত সিজিবল এইখানে আমার রেডি হৈ গেছে আর এতিয়া মই গেছটো অফ কৰি দিম আর অকণমান ঠান্ডা হোৱাৰ পিছত আপোনালোকক সার্ভিং বলত সার্ভ কৰি সেয়া চাওক সেয়া এতিয়া আমাৰ খুব সহজভাৱে আৰু খুব কম সময়তে বনোৱা কাচকলৰ এই সুস্বাদু ৰেচিপিটো ৰেডি হৈ গৈছে এই ৰেচিপিটো আপোনালোকে ভাত ৰুটি পৰঠা চবৰ লগতে পৰিৱেশন কৰিব পাৰে ৰেচিপিটো একেবাৰে স্বাস্থ্যসন্মত ইয়াত মই একেবাৰে কম মছলা ব্যৱহাৰ কৰিছোঁ যিবিলাক সদায় ব্যৱহাৰ কৰি থকা মছলা সেয়াই ব্যৱহাৰ কৰিছোঁ তেতিয়াহ'লে আপোনালোকে এইদৰে দিম নিশ্চয় কাচকলৰ ৰেচিপি বনাই ট্ৰাই কৰি চাবচোন এই গ্ৰেভিখন খাবলৈ খুব বেছি সুস্বাদু হয় আৰু যদি আপোনালোকে এইদৰে কাচফালো ৰেচিপি খায় তেতিয়াহ'লে নিশ্চয় কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে ৰেচিপিটো খাই কেনেকুৱা পালে যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ 拜拜。Bye bye.